Hello dear student, this is Amina Ahmed and welcome to my channel Let's Learn English. Today we will discuss the second chapter of Flamingo and the name of the chapter is Lost Spring. The chapter is written by Anit Jung. This chapter has two stories about two poor children who lost their spring of life due to poverty. And the story describes the pitiable condition of poor children who have been forced to miss the happiness of their childhood due to their pathetical socio-economic condition. They are deprived from schooling and forced to work hard in their early childhood. Anit Jung's chapter is a call to end child exploitation so that these children can also enjoy the spring in their life. মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই চেপ্টাৰত আমি চেপ্টাৰটো লিখিছিলে অনিত জং আৰু এই চেপ্টাৰত আমি আলোচনা কৰিম কেনেকুৱাকে শিশু শ্ৰমে বা দৰিদ্ৰতাই ল'ৰা ছোৱালীৰ জীৱনৰ পৰা বাল্যকাল কাঢ়ি লয় about the authorত আহিছো. She has been an editor and columnist for major newspaper in India and abroad, and she has authored several books. The chapter Lost Spring is an excerpt from her book titled Lost Spring: Stories of Stolen Childhood. In the chapter she analyzes the grinding poverty and tradition which condemn the children to a life of exploitation. A life নহয়, a life হ'ব লাগে. এই চেপ্টাৰত অনিত জাঙে আলোচনা কৰিছে কেনেকুৱাকে পভাৰ্টি দৰিদ্ৰতা আৰু পৰম্পৰাই শিশুসকলৰ বাল্যকাল তেওঁলোকৰ পৰা কাঢ়ি লয় আৰু ষ্টৰীটো কৰ পৰা উঠাই দিছে এক্সাম্পল মানে টেকেন বা উঠাই দিয়া কবৰ পৰা লষ্ট স্প্ৰিং ষ্টৰিজ অফ ষ্টলেন চাইল্ডহুড নামৰ যিখন অনিত জাঙৰ কিতাপ আছিলে সেই কিতাপৰ পৰা উঠাই দিছে. এই চেপ্টাৰত আমি দুটা ষ্টৰী পাম. প্ৰথম ষ্টৰী হ'ল sometimes I find a rupee in the garbage. This is the first story and this is about a little boy whose name is Sahib. ইয়াতে মেইন ক্যাৰেক্টাৰছ হিচাপে আমি পাম সাহেব. সাহেব হ'ল a rag picker. Rag picker মানে মানুহ বা সেইসকল ব্যক্তি যিসকলে নেকি জাবৰ জোথৰৰ পৰা বস্তুবিলাক বুটলি জীৱন যাপন কৰে বা জীৱনৰ একমাত্ৰ বৃত্তি তেওঁলোকৰ সেই জাবৰ জোথৰেই হয় যৰ পৰা সামগ্ৰী তেওঁলোক বুটলি সেইবিলাক বিক্ৰী কৰি বা তাৰ পৰা যিবোৰ মানুহে পেলাই দিয়া পেলনীয়া কিছুমান খাদ্য সেইবিলাকেদি জীৱন যাপন কৰে. তো সাহেব আছিলে এ ৰেগ পিকাৰ whose full name is সাহেবে আলম. ৰেগ পিকাৰৰ সাহেবৰ ফুল নেম আছিলে সাহেবে আলম which means Lord of Universe. না তেওঁ প্ৰকৃততে সাহেব কোন আছিলে ৰেগ পিকাৰ কিন্তু নামৰ অৰ্থ হ'ল বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী. এইটো অলপ কথাটো অলপ শুনিবলে হাস্যাত্মক হয় না নহয় তো কৈছে ইজ আইৰনিক্যাল বিকজ হি ইজ এ বেয়াৰফুট ৰেগ পিকাৰ. ইয়াতে সাহেবৰ বিষয়ে দিয়া আছে হি অৰিজিনেলি হেল্ড ফ্ৰম ঢাকা বাংলাদেশ. কৰ পৰা আহিছে ঢাকাৰ পৰা বাংলাদেশৰ পৰা. At present he is living in Simapuri, a place on the periphery of Delhi. Periphery হিমাৱৰ্তীয় দিল্লীৰ হিমাৱৰ্তীয় এৰিয়াত বা জাগাত সাহেব বৰ্তমান বসবাস কৰি আছে আৰু সেই জাগাটোৰ নাম হ'ল সীমাপুৰী. সাৰ্ভাইভেল ইন সীমাপুৰী মিন্স ৰেগ পিকিং. সীমাপুৰীৰ মানুহবিলাকৰ জীৱন যাপনৰ একমাত্ৰ বৃত্তি হ'ল ৰেগ পিকিং. এণ্ড গাৰ্বেজ টু দেম ইজ গোল্ড. গোল্ড মানে ইয়াতে কি বুজাইছে গাৰ্বেজৰ পৰাই তেওঁলোক খোৱা খাদ্য বা গাৰ্বেজৰ পৰাই তেওঁলোক জীৱনৰ প্ৰয়োজনীয় সামগ্ৰী বিচাৰি পায়. ইট গিভছ দেম ডেইলি ব্ৰেড. তেওঁলোকক কি দিয়ে খোৱা খাদ্য দিয়ে আহাৰ দিয়ে এৰুফ অভাৰ দিয়াৰ হেডছ আৰু কেতিয়াবা কি দিয়ে তেওঁলোকৰ মূৰৰ ওপৰত থাকিবলৈ সেই ঘৰটো বা সেই চালিটো দিয়ে. সাহেব গট এ ডিছকাৰ্ডেড পেয়াৰ অফ টেনিছ শ্বুজ বাট গেম লাইক টেনিছ ৱাজ আউট অফ হিজ ৰিচ. সেনেকুৱা গাৰ্বেজতে এদিনাখন সাহেবে কি বিচাৰি পাইছিলে বা সাহেবে এদিনাখন কি পাবলৈ সক্ষম হৈছিলে কোনবা ব্যক্তিয়ে বা কোনবা ডাঙৰ ধনী মানুহৰ লৰাই পেলাই দিয়া টেনিছ শ্বুজ পাইছিলে. কিন্তু কথাটো হ'ল টেনিছ খেল সাহেবৰ আউট অফ ৰিচ আছিলে. কুৱেশ্যন হয় ইয়াতে হোৱাট ইজ দ্য গেম that was Sahib's out of reach. তো ইয়াতে কি হ'ব টেনিছ was the game that was Sahib's out of reach.
তাৰ পিছত পাইছোঁ later he got a job in a tea stall where he was paid 800 rupees per month with all meals but he lost his freedom and cheerful look শেষত ষ্টৰিটোত আমি পাম চাহেবে টি ষ্টলত চাকৰি পায় বা কাম বিচাৰি পায় য'ত নেকি চাহেবক 800 টকা পাৰ মাহে দিয়া হয় আৰু লগতে চাহেবৰ গোটেই দিনৰ আহাৰ যোগান ধৰা হয় কিন্তু চাহেবে নিজৰ চিয়াৰ ফ্ৰী লুক নিজৰ হ্যাপিনেস কি কৰে বা ফ্ৰীডম হেৰুৱাই পেলায় ইয়াতে ষ্টৰিটো কৈছে নেৰেটৰ মানে ইয়াতে আনিজাঙে হ'ব এনকাউন্টাৰ্স হ'ব লাগিছিলে চাহেব এভৰি মৰ্নিং স্ক্ৰাউঞ্জিং ফৰ গোল্ড ইন দ্য গাৰ্বেজ ডাম্পছ নেৰেটৰে সদায় চাহেবক ক'ত দেখা পাইছিলে এনকাউন্টাৰ্স মানে দেখা পোৱা ক'ত দেখা পাইছিলে সেই গাৰ্বেজ ডামৰ ওচৰত কিবা খুচৰি থকা স্ক্ৰাউঞ্জিং মানে বিচাৰি থকা দেখা পাইছিলে she made a promise to build a school for Sahib that was not no meant নেৰেটৰে কি কৰিছিলে চাহেবক এটা মিছা প্ৰতিজ্ঞা কৰিছিলে যে প্ৰমিস কৰিছিলে যে তেও কি কৰিব চাহেবৰ কাৰণে স্কুল খুলিব নেৰেটৰৰ কাৰণে সেই প্ৰমিসৰ কোনো মূল্য নাছিলে যেটো নেকি চাহেবৰ জীৱনত এটা হেপা বা এটা আনন্দৰ এটা কি দিছিলে খুৰাক দিছিলে her acquaintance with the barefoot rag pickers led her to Simapuri আৰু সেই নেৰেটৰৰ চিনাকি চাহেবৰ লগত যিখিনি চিনাকি আছিল সেই চিনাকি এদিন নেৰেটৰক কত লৈ গৈছিলে সীমাপুৰীত লৈ গৈছিলে এতিয়া সীমাপুৰীৰ ওপৰত আহিছো তো চেপ্টাৰটো সীমাপুৰীৰ ওপৰত এক্সপ্লেনেশন ভালকে আছে ইয়াতে সেই তাৰে থুলমুলকে দিয়া আছে সীমাপুৰী হলে প্লেস অন দ্য পেৰিফেৰি অফ দিল্লী yet miles away from it metaphorically যদিও দিল্লীৰ এটা কাখৰ দিল্লীতে অৱস্থিত সীমাৱৰ্তী অঞ্চলতে অৱস্থিত কিন্তু দিল্লীৰ পৰা বহুত দূৰত সীমাপুৰী বুলি কৈছে স্কুৱেটাৰ মানে যিসকল মানুহ বিদেশৰ পৰা আহে কোনো পাৰমিশন নোহোৱাকে আমাৰ ইয়াতে থাকে বিদেশী বুলি কও মাইগ্ৰেন্ট কৰে যে প্ৰব্ৰজন কৰি আহে তেওঁলোক who came from Bangladesh back 1971 lived there তাত কোন থাকে সেই মাইগ্ৰেন্ট কৰি আহা স্কুৱেটাৰ বিলাক থাকে সীমাপুৰীত 10,000 rag pickers live there without an structure of without any identity hobo lagisile yat olop bhulke ase structure of mud with roof of tin and tarpaulin devoid of sewage drainage of running water they live there for more than 30 years without an identity hobo lagisile without permits but with ration cards that gets their name on voters to koise teuluk 10000 manu tat বসবাস কৰি আছে teuluk tate tin aru tarpaulinor ঘৰ বনাই টেম্পোৰাৰি ভাবে বসবাস কৰে আৰু teulukor ঘৰ মাটিয়ে বনোৱা হয় তাতে ড্ৰেইনেজ সিস্টেম আৰু ওয়াটাৰ সিস্টেমৰো অভাৱ আছে বাট সেই সিস্টেম বিলাক বৰ বেয়া অৱস্থাত আছে they live there for more than 30 years teuluk ta 30 বছৰ পৰা তেনেকে বসবাস কৰিছে কোনো ধৰণৰ পাৰমিশন নোহোৱাকে teulukor কোনো ধৰণৰ আইডেন্টিটি নাই কোনো ধৰণৰ নেশনালিটি নাই কিন্তু teulukor ৰেশন কাৰ্ড আছে যি ৰেশন কাৰ্ড হয়তো কোনবা পলিটিক্যাল নেতাই teulukok কি কৰিছে ৰেশন কাৰ্ডটো দিয়াৰ ব্যৱস্থা কৰিছে যাতে teulukor ভোট কাউন্ট কৰিব পাৰে ভোটাৰ লিষ্টত food is more important for them than to their identities teulukor কাৰণে খাদ্যহে বেছি ইম্পৰ্টেন্ট হয় survival in Simapuri means rag picking teulukor একমাত্ৰ জীৱন যাপনৰ বৃত্তি কি হয় rag picking হয় garbage to them is gold it is their daily bread a roof over their heads even if it is a leaking roof garbage has two different meaning garbage hey jabor juthoror দুই ধৰণৰ মিনিং আছে for the children lora swalir karone it is wrapped of wonder hey garbage এনেকুৱা এটা টুপুলা যত নেকি teuluk ভাল বেয়া নানা ধৰণৰ বস্তু বিচাৰি পায় teulukor কাৰণে হেতু কেতিয়াবা আনন্দৰ কেতিয়াবা দুখৰ বিষয় কিন্তু for the elders it is a means of survivals hey লৰা ছোৱালীৰ মা দেউতাৰ কাৰণে গাৰ্বেজ তা মানে ডাঙৰ মানুহৰ কাৰণে গাৰ্বেজ হল একমাত্ৰ teulukor হাহৰঞ্জাম বা একমাত্ৰ বৃত্তিৰ আহিলা জৰ পৰা teuluk কি কৰে জীৱন যাপনৰ বস্তুবিলা নিজৰ লৰা ছোৱালীৰ কাৰণে যোগান ধৰে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আৰম্ভ কৰিম চেপ্টাৰটো আমি পাই আহিছো লস্প্ৰিং কোনে লিখিছিলে আনিজাঙে আৰু এটো উঠাই দিছে ষ্টৰিজ অফ ষ্টলেন চাইল্ডহুড নামৰ কিতাপৰ পৰা তো আনিজাঙৰ ওপৰত আৰু বিশেষ আমি আলোচনা নকৰো
আৰম্ভ কৰিছোঁ চেপ্টাৰৰ প্ৰথম যিটো ষ্টৰী চামটাইমছ আই ফাইণ্ড এ ৰুপি ইন দ্য গাৰ্বেজ এই আইজন হ'ল চাহেব এই যদি কয় হু ইজ আই হিয়াৰ আই মানে কোন ইয়াতে চাহেব কেতিয়াবা মই 1 টকা বিচাৰি পাওঁ গাৰ্বেজত হোৱাই ডু ইউ ডু দিছ কোনোবা সুধিছিলে তুমি ইয়াতে এইবিলাক কিয় কৰি থাকা আই আছিলে নেৰেটাৰ চাহেব হোম আই এনকাউণ্টাৰ এভৰি মৰ্নিং স্ক্ৰাউঞ্জিং ফৰ গোল্ড ইন দ্য গাৰ্বেজ ডাম্পছ অফ মাই নাইবাৰহুড মই চাহেবক এদিনাখন সুধিছিলোঁ তুমি কিহৰ কাৰণে ইয়াতে স্ক্ৰাউঞ্জ কৰি থাকা কিবা বিচাৰি থাকা কিহৰ কাৰণে এতিয়া চাহেব কোন তাৰ ওপৰত দিছে চাহেব left his home long ago set amidst the green fields of Dhaka his home is not even a distant memory there were many storms that swept away their fields and homes his mother tells him that is why they left looking for gold in the big city where he now lives বৰ্তমান ক'ত থাকে চাহেব সীমাপুৰীত থাকে আৰু চাহেব কেতিয়া আহিছে 30 ইয়াৰ্স আগতে চাহেব ইয়াতে আহিছে ইয়াত মানে ক'ত আহিছে সীমাপুৰীত আহিছে বা ইণ্ডিয়াত আহিছে ইয়াত বসবাস কৰি আছে এতিয়া কথাটো হ'ল চাহেব কিহৰ কাৰণে আহিছে চাহেবৰ মায়ে এদিন কৈছিলে যে বাংলাদেশত য'ত মানে চাহেবত আগত আছিলে ঢাকাত বাংলাদেশৰ ঢাকাত কি হৈছিলে ষ্টৰ্ম মানে ধুমুহা হৈছিলে যি ধুমুহাই তেওঁলোকৰ খেতি ঘৰ উৰুৱাই লৈছিলে আৰু সেইকাৰণে তেওঁলোক জীৱনৰ নতুন এটা আৰম্ভণি কৰিবৰ বাবে বা জীৱন জীয়াই থাকিবৰ কাৰণে যিখিনি তেওঁলোকক কি লাগে হয়তো আহাৰ লাগে থাকিবলৈ ঘৰ লাগে সেই ঘৰ আহাৰ বিচাৰি তেওঁলোক ইয়াতে আহিছে গোল্ড মানি তেওঁলোক আহাৰ বুলিহে কৈছে I have nothing else to do চাহেবে কৈছে যে মোৰ একো কাম নাই কৰিবলৈ he matters looking away চাহেবে কৈছিলে মোৰ কৰিবলৈ একো কাম নাই কাৰণে মই ইয়াতে কিবা বিচাৰি থাকোঁ go to school এইটো কৈছিলে নেৰেটৰে যে স্কুললৈ যোৱা I said glibly realizing immediately how hollow the advice must sound মই কৈছিলোঁ চাহেবক স্কুলত কিয় নোযোৱা কৈয়ে মই ভাবিছিলোঁ মই কোৱা কথাটো কিমান যুক্তিসম্পন্ন বা কেনেকুৱা শুনিছে কাৰণ চাহেব হ'ল দুখীয়া ল'ৰা বা ৰেগ পিকাৰ There is no school in my neighborhood. When they build one, I will go. এইটো কৈছিলে চাহেবে যে মোৰ ওচৰত কোনো স্কুল নাই স্কুল খুলিলে মই যাম If I start a school, will you come? I ask half joking. Yes, he says smiling broadly. কৈছিলে নেৰেটৰে যে মই স্কুল খুলিলে যাবানে চাহেবে কৈছিলে হয় মই যাম আপুনি যদি স্কুল খোলে মই যাম A few days later, I see him running up to me. Is your school ready? এদিনমান পিছত মই দেখা পাইছিলোঁ চাহেব দৌৰি মোৰ কাষলৈ আহিছিলে আৰু কৈছিলে ছাৰ আপোনাৰ স্কুলখন ৰেডি হ'লনে সেইটো আছিলে এটা কি মিছা প্ৰমিছ It takes longer to build a school I say মই কৈছিলোঁ স্কুল এটা বনাবলৈ সময় লাগে Embarrassed at having made a promise that was not meant but promises like mine abound in every corner of his bleak world চাহেবৰ জীৱন একদম উটা পৰা বা হেতা ৰংবিহীন জীৱন আছিলে সেই জীৱনত মোৰ নিচিনা মানুহে কৰা এটা প্ৰমিজে স্কুল খুলিম বুলি কোৱা সেই প্ৰমিজ চাহেবক যথেষ্টখিনি প্ৰভাৱিত কৰিছিল আৰু সেই কথাই মোক কি কৰিছিলে ডিস্টাৰ্ব কৰিছিলে After months knowing, I asked him his name. Sahibe Alam, he announced. He does not know what it means. If he knew its meaning, Lord of Universe, he would have a hard time believing it. Unaware of what his name represents, he roams the street with his friends, an army of barefoot boys who appear like the morning birds and disappear at noon. Over the months, I have come to recognize each of them. মই তেওঁলোকৰ লগত আলোচনা বা কথা বতৰা চিনাকি চলি থাকিল আৰু এদিন মই চাহেবক সুধিছিলোঁ তোমাৰ নামটো কি চাহেবে কৈছিলে চাহেবে আলম মই বুজি পাইছিলোঁ নেৰেটৰে কৈছে চাহেবৰ নামৰ অৰ্থ আছিলে চাহেবে আলম মানে অৰ্থ আছিলে লৰ্ড অফ দ্য ইউনিভাৰ্ছ বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী কিন্তু চাহেব কি এজন বেয়াৰফুট বয় চাহেবৰ ভৰিত নে চেণ্ডেল আছে না চাহেবৰ থাকিবলৈ ঘৰ আছে চাহেব ৰাস্তা ঘাটে ঘূৰি ফুৰে নিজৰ সেই বন্ধুসকলৰ লগত যিসকল বন্ধু দুখীয়া হয় Why are not you wearing chapels? I asked one.
মই এদিনাখন সুধিছিলোঁ তেওঁলোকৰ মাজতে এজনক তুমি কিয় চেণ্ডেল নিপিন্ধা মাই মাদাৰ ডিড নট ব্ৰিং দেম ডাউন ফ্ৰম দ্য চেল্ফ হি আনচাৰ চিম্পলি সেই ল'ৰাজনে চিম্পলি আনচাৰ দিছিলে যে মায়ে আলমিৰাৰ পৰা চেণ্ডেলযোৰ ওলাই দিয়া নাই তেওঁলোকৰ চেণ্ডেলেই নাই সেই কথাষাৰ তেওঁলোক অলপ মকাৰীত কৈছিলে even if she did he will throw them off and it's another who is wearing shoes that do not match when I comment on it he shuffles his feet and says nothing I want shoes says a third boy who has never owned a pair of all his life মই তেওঁলোকৰ মাজৰে এজনে কোৱা শুনিছিলোঁ তেওঁলোক কৈছিলে মায়ে আনি দিলেও হয়তো জোতাযোৰ নিপিন্ধিলে হয় তেওঁলোক এনেকুৱাকে অলপ কথা বতৰা পাতি আছিলে সেইখিনি সময়তে মই মন কৰিছিলোঁ তাৰে এজন ল'ৰা এযোৰ জোতা পিন্ধিছে যদিও জোতা দুযোৰ মেচ কৰা নাই বেলেগ বেলেগ জোতা হয়তো পিন্ধিছে আৰু মই কথাটো কোৱাত কি কৰিছে ল'ৰাজন সেই তেওঁৰ ভৰি কি কৰিছে শাফল কৰিছে ইফাল সিফাল কৰিছে বা লুকুৱাৰ চেষ্টা কৰিছে আৰু কৈছে মই যে জোতা বিচাৰো Traveling across the country I have seen children walking barefoot in cities on village roads it is not lacking of money but a tradition to stay barefoot it is one explanation I wondered if this is only an excuse to explain away a perpetual state of poverty দৰিদ্ৰতা লুকুৱাবৰ কাৰণে তেওঁলোক এটা ট্ৰেডিশ্যন বনাই লৈছিল এটা পৰম্পৰা বনাই লৈছিল কোনবা যদি খুদে তোমালোক কিহৰ কাৰণে চেণ্ডেল পিন্ধা নাই তেওঁলোকে কয় যে চেণ্ডেল পিন্ধাটো আমাৰ পৰম্পৰাত নাই আমি খালি ভৰিয়ে খোজ কৰাটোৱে আমাৰ পৰম্পৰা হয় কিন্তু সেই এক্সপ্লেনেশ্যনটো যি ব্যক্তিয়ে দিছিলে নেৰেটৰে কিন্তু বুজি পাইছিলে এইটো জাষ্ট দৰিদ্ৰতা লুকুৱাৰ এটা প্ৰচেষ্টাহে আই ৰিমেম্বাৰ এ ষ্টৰী A man from UDP once told me UDPৰ পৰা এজন মানুহে মোক এটা ষ্টৰী কৈছিলে যিটো ষ্টৰী মোৰ মনত আছে As a young boy he would go to school past an old temple where his father was a priest He would stop briefly at the temple and pray for a pair of shoes. 30 years later, I visited his town and the temple, which was now drawn in an air of dissolution. In the backyard, where lived the new priest, there were red and white plastic chairs. A young boy dressed in a grey uniform, wearing socks and shoes, arrived panting and threw his school bag on a folding bed. Looking at the boy, I remembered the prayer another boy had made to the goddess that he had finally got a pair of shoes. Let me never lose them. The goddess has granted his prayer. Young boys like the son of priest now wore shoes, but many of others, like the rag picker in my neighborhood, remained shoeless. উডিপিৰ সেই ষ্টৰীটো এক্সপ্লেইন কৰিছে এজন ল'ৰা যিজন নেকি প্ৰিষ্টৰ ল'ৰা আছিলে আৰু সেই ল'ৰাজন সদায় প্ৰাৰ্থনা কৰিছিলে এযোৰ জোতাৰ কাৰণে আৰু 30 ইয়াৰ পিছত নেৰেটৰে মন কৰিছে যে সেই ল'ৰাজনে কি কৰিছে নেৰেটৰে দেখা পাইছে যে য'ত টেম্পলটো আছিলে তাৰ বাতাবৰণ পৰিৱেশ চেঞ্জ হৈ গৈছে সেই ল'ৰাজনে এযোৰ জোতা পাইছিলে আৰু ল'ৰাজনে প্ৰাৰ্থনা কৰিছিলে যে সেই জোতাযোৰ যাতে জীৱনত কেতিয়াও নেহেৰুৱায় কিন্তু বৰ্তমান সিচুৱেশ্যন অলপ চেঞ্জ হৈছে এতিয়া যিজন নতুন প্ৰিষ্ট আহিছে নতুন পূজাৰী আহিছে সেই পূজাৰী ল'ৰাই গোটেইখিনি ফেচিলিটি হয়তো পাইছে কিন্তু সাহেবৰ নিচিনা আৰু কিছুমান ব্ৰেক পিকাৰ্ছ আছে যিসকলে নেকি 30 বছৰ পাৰ হোৱাৰ পিছতো 1971 পৰা বৰ্তমানলৈও তেওঁলোকৰ জীৱনত কোনো ধৰণৰ হালহলনি আহা নাই My acquaintance with the barefoot rag pickers led me to Simapuri, a place on the periphery of Delhi yet miles away from it metaphorically. Those who live here are squatters who came from Bangladesh back in 1971. আলোচনা কৰিছোৱে যে বাংলাদেশৰ পৰা 1971ত আহা যিখিনি বিদেশী মানুহ আছিল যিখিনি মাইগ্ৰেন কৰি আহা মানুহ আছিল এই মানুহখিনি এই স্কুৱেটাৰখিনি ক'ত আছিলে সীমাপুৰীত আছিলে সীমাপুৰী was then a wilderness it still is but is no longer empty সীমাপুৰী সেই 1971ত কি আছিলে wilderness জংঘল আছিলে কিন্তু বৰ্তমান জংঘল আছে কিন্তু মানুহো আছে খালি নাই বুলি ক'ব নোৱাৰি মানুহে ভৰি পৰিছে
In a structure of mud with roofs of tin and tarpaulin devoid of sewage, drainage, or running water, live 10,000 ragpickers. They have lived there for more than 30 years without an identity, without permits, but with ration cards that gets their name on voters list and enable them to buy grain. Food is more important for survival than an identity. If at the end of the day we can feed our families and go to bed without an aching stomach, we would rather live here than in the field that gave us no grain. The field that gave us no grain. Hey, দেশত থাকা আমি নিবিচাৰো যি দেখে আমাক কোনো ধৰণৰ শস্য দিয়া নাছিলে বাংলাদেশৰ কথা কৈছে বা ঢাকাৰ কথা কৈছে আৰু আমি ইয়াতে থাকাটো বিচাৰো ইয়াতে আমাৰ আইডেন্টিটি থাকক নাথাকক আমি ৰাতি শুৱাৰ আগত পেটত এক মুঠি বা দুমুঠি আহাৰ নিজৰ পেটৰ কাৰণে যোগান ধৰিব পাৰো সেই কাৰণে আমি ইয়াত আছো বুলি এজন মহিলাই কৈছিলে Say group of women in Tatar sari, Tatar মানে সিঙি যোৱা শাড়ী পিন্ধা এটা গ্ৰুপ আছিলে মহিলাৰ সেই মহিলাৰ গ্ৰুপে কৈছিলে যে আমি ইয়াতে থাকা বেছি যোগ্য বুলি ইয়াতে থাকাটো বেছি ভাল বুলি ভাবো when I asked them why they left their beautiful land of green field and river ইয়াতে beautiful land of green field and river বুলি কলেও ঢাকা বাংলাদেশক কৈছে আৰু in the field that gave no grain বুলি কলেও same ঠাইকে কৈছে বাংলাদেশৰ ঢাকা কৈছে where they find food they pitch their tents that become transit home children grew up in them becoming partner in survival and survival in Simapuri important হয় Simapuriৰ survivalৰ একমাত্ৰ উপায় কি আছিল means rag picking through the years it has acquired the proportions of a fine art বৰ্তমান তেওঁলোক ৰেগ পিকিং কৰি এটা কাম কৰি থাকোতে সেই কামৰ প্ৰতি মানুহৰ কৌশল বৃদ্ধি পাই যায় ঠিক তেনেকুৱাকে ৰেগ পিকিংৰ টু তেওঁলোক এটা ফাইন আৰ্ট হিচাপে লৈ লৈছে গাৰ্বেজ টু দেম ইজ গোল্ড গাৰ্বেজ তেওঁলোকৰ কাৰণে কি হৈ পৰিছে জাবৰ জোথৰৰ দম হৈ পৰিছে তেওঁলোকৰ কাৰণে হুনচুৰু it is their daily bread a roof over their heads even if it is a leaking roof but for children it is even more তেওঁলোকৰ কাৰণে হৈ পৰিছে গাৰ্বেজ এনেকুৱা এটা ঠাই বা সীমাপুৰী এনেকুৱা ঠাই য'ত নেকি তেওঁলোকে কি কৰে নিজৰ ঘৰো বিচাৰি পায় নিজৰ আহাৰো বিচাৰি পায় যদিও সেই ঘৰটো লিক কৰে সেই ঘৰৰ মুধজত যদিও কিবা ফুটা আছে বা মুধজটো ফাটি যোৱা ভাঙি জহি হৈ যোৱা হওক কিন্তু তেওঁলোকৰ কাৰণে এইটোৱে যথেষ্টখিনি কিন্তু লৰা ছোৱালীৰ কাৰণে গাৰ্বেজৰ মিনিংটো অলপ বেলেগ I sometimes find a rupee even a 10 rupee note কেতিয়াবা মই 1 টকা পাও বা কেতিয়াবা 10 টকা বিচাৰি পাও I মানে সাহেবে কৈছে Sahib says his eyes lighting up when you can find a silver coin in a heap of garbage you don't stop scrounging for there is hope of finding more সাহেবে কৈছে যেতিয়া তুমি জাবৰ জোথৰত সিলভাৰ কইন ৰূপৰ মুদ্ৰা এটা বিচাৰি পাবা তুমি আৰু বিচাৰিব ইচ্ছা যাব তোমাৰ সোণৰ মুদ্ৰা পাম বুলি তো সেই কাৰণে গাৰ্বেজ আমাৰ কাৰণে যথেষ্টখিনি আনন্দৰ এটা ভৰাল হয় it seems that for children garbage has a meaning different from what it means to their parents ইয়াৰ পৰা বুজি পোৱা গৈছে যে গাৰ্বেজ সেই জাবৰ জোথৰৰ দম আছিলে কি লৰা ছোৱালীৰ কাৰণে এটা আনন্দৰ বিষয় যত নেকি মা দেউতাৰ কাৰণে ইয়াৰ অৰ্থ বেলেগ আছিলে for children it is wrapped in wonder লৰা ছোৱালীৰ কাৰণে গাৰ্বেজ আছিলে এনেকুৱা এটা পেকেট এনেকুৱা এটা জাগা যত নেকি তেওঁলোক নানা ধৰণৰ বস্তু বিচাৰি পাইছিলে কেতিয়াবা জুতা কেতিয়াবা হয়তো কোনবা পেলুৱা বিস্কিট কোনবা পেলুৱা চিপছ কোনবা পেলুৱা চকলেট আধা চকলেট বা 1 টকা এটা For the elders it is means of survival কিন্তু লৰা ছোৱালীৰ কাৰণে যেটো অৰ্থ গাৰ্বেজৰ মিন কৰিছিলে মা দেউতাৰ কাৰণে বা ডাঙৰ মানুহৰ কাৰণে ইয়াৰ অৰ্থ টোটাল অপোজিট আছিল মা দেউতাৰ কাৰণে এটো একমাত্ৰ আহিলা আছিল যেটো জৰিয়তে তেওঁলোক জীৱন যাপন কৰিছিল One winter morning I see Sahib standing by fenced gate of the neighborhood club watching two young men dressed in white playing tennis. I liked the game. He hums. Sahibe কৈছিলে মই টেনিস খেল বৰ ভাল পাও হেদিনা সাহেবে গেটৰ বাহিৰৰ পৰা খেল চাই আছিল content to was it standing behind the fence I go inside when no one is around he admits the gatekeeper lets me use the swing
তো চাহেবে কেতিয়াবা কি কৈছিলে যে মই কোনো মানুহ নাথাকোঁতে মই এই ফেন্স মানে গেট এই ৱালটো পাৰ হৈ ভিতৰত যোৱাৰ চেষ্টা কৰোঁ চাহেবটো ইজ ৱেৰিং টেনিছ শ্বুজ সেইদিনা চাহেব নিজেও কি কৰিছিলে টেনিছ শ্বুজ পিন্ধি আছিলে টেনিছ খেলোঁতে যিযোৰ জোতা পিন্ধে সেনেকুৱা জোতা এযোৰ পিন্ধি আছিলে দেট লুক ষ্ট্ৰেঞ্জ অভাৰ হিজ ডিছকালাৰ্ড শ্বাৰ্ট এণ্ড শ্বৰ্টছ যিটো হাফ পেণ্ট পিন্ধি আছিলে আৰু যিটো শ্বাৰ্ট পিন্ধি আছিলে চাহেবে সেই পেণ্ট আৰু শ্বাৰ্টৰ লগত কোনো ধৰণৰ মেচ কৰা নাছিলে কাৰণ পেণ্ট আৰু শ্বাৰ্টটো আছিলে কালাৰলেছ someone gave them to me, he says in a manner of an explanation. The fact that they are discarded shoes of some rich boy who perhaps refused to wear them because of a hole in one of them does not bother him. For one who has walked barefoot, even shoes with a hole in a dream come true. But the game he is watching so intently is out of his reach. সেই জোতাযোৰ হয়তো কোনোবা ধনী মানুহৰ ল'ৰাৰ আছিলে যিটো নেকি সেই মানুহজনৰ ল'ৰাই দলিয়াই দিছিলে কাৰণ সেইটোৰ সেই জোতাযোৰত ফুটা হৈ গৈছিলে ধনী মানুহৰ ল'ৰাৰ জোতাত ফুটা হৈছে তেওঁলোকৰ কাৰণে কোনো ডাঙৰ কথা নহয় কিন্তু চাহেবে সেই ফুটা থকা বা সেই অলপ ফাটি যোৱা জোতাটো পায়ো চাহেবৰ সপোন দিঠকত পৰিণত হোৱা যেন চাহেবে পাইছিলে কিন্তু টেনিছ খেল চাহেবৰ সামৰ্থ্যৰ বাহিৰত আছিলে তো ইয়াতে প্ৰশ্ন হ'ব পাৰে what is Sahib's out of reach answer হ'ব the game like tennis is Sahib's out of reach this morning এদিনাখন ৰাতিপুৱা Sahib is on his way to the milk booth মানে টি ষ্টল চাহৰ দোকান নত চাহেবে কি কৰিছিলে কাম কৰিছিলে আৰু গাখীৰৰ দোকানৰ পৰা গাখীৰ লৈ চাহেব গৈ আছিলে চাহৰ দোকানলৈ In his hand is a steel canister. হাতত আছিলে এটা ষ্টিলৰ টেকেলি I now walk in a tea stall down the walk, he says, pointing in the distance. দূৰলৈ দেখাই মোক কৈছিলে সেই তাত থকা দোকানটোত মই কি কৰোঁ ৰাস্তাৰ কাষত থকা দোকানটোত মই এতিয়া কাম পাইছোঁ I am paid 800 rupees and all my meals য'ত নেকি মোক 800 টকা প্ৰতি মাহে দিয়া হয় আৰু মোক গোটেই খাদ্য গোটেই আহাৰ যোগান ধৰা হয় Does he like the job I ask মই খুদিছিলোঁ তুমি কামটো ভাল পাইছানে His face I see has lost the carefree look মই দেখা পাইছিলোঁ চাহেবৰ মুখত সেই হাঁহি সেই যিটো চাহেবৰ আনন্দ আছিলে সেই ফ্ৰীডম আছিলে সেইটো নোহোৱা হৈ গৈছে The steel canister seems heavier than the plastic bags চাহেবে আগত যি প্লাষ্টিক বেগ কঢ়িয়াই লৈ ফুৰিছিলে সেই প্লাষ্টিক বেগতকৈ বৰ্তমান যিটো ষ্টিল কেনিষ্টাৰ লৈ ঘূৰিছে তাৰ ৱেইটটো বহুত বেছি He would carry so lightly আগৰ প্লাষ্টিক বেগটো যিটো প্লাষ্টিক বেগ গাৰ্বেজ ডামৰ পৰা বা জাবৰ জোথৰ পৰা ইটো বুটলিবলৈ ব্যৱহাৰ কৰিছে সেইটোৰ ওজন যথেষ্ট কম আছিলে কিন্তু এই ষ্টিল কেনিষ্টাৰৰ ওজন বহুত বেছি অভাৰ হিজ শোল্ডাৰ্ছ নিজৰ কান্ধত ল'বলৈ বহুত বেছি দ্য বেগ ৱাজ হিজ কাৰণ বেগটো নিজৰ আছিলে নিজৰ ইচ্ছামতে তাক ল'ব পাৰিছিলে কেতিয়াবা পাতল কৰি ৰাখিছিলে কেতিয়াবা খালী কৰি ৰাখিছিলে দ্য কেনিষ্টাৰ বিলংছ টু দ্য মেন হু owns the tea shop কিন্তু এই টেকেলিটো কাৰ আছিলে সেই মানুহজনৰ আছিলে যিজন মানুহ নেকি এই চাহ দোকানৰ মালিক হয় তো বেলেগৰ বস্তু অলপ বেছি কেয়াৰফুলি হয়তো হেণ্ডেল কৰিবলগীয়া হৈছে চাহেব ইজ নো লংগাৰ হিজ ওন মাষ্টাৰ চাহেব নিজৰ গৰাকীত্ব হেৰুৱাই পেলাইছে এতিয়া চাহেব আৰু নিজৰ গৰাকী হৈ থকা নাই মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰাই আমি গম পালোঁ যে দৰিদ্ৰতা বা পৰম্পৰাই কেনেকুৱাকৈ চাহেবৰ নিচিনা ল'ৰা ছোৱালীৰ জীৱনৰ পৰা সুখ আনন্দ কাঢ়ি লয় কেনেকুৱাকৈ তেওঁলোক বঞ্চিত হৈ থাকে বাল্যকাল উপভোগ কৰাৰ পৰা আশা কৰিছোঁ তোমালোক ভিডিঅ'টো ভাল পাইছা নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম ছেকেণ্ড যিটো ষ্টৰী আছে লষ্ট স্প্ৰিঙৰ সেই ষ্টৰীটো আৰু সেই ষ্টৰীটোৰ নাম হ'ল আই ৱান্ট টু ড্ৰাইভ এ কাৰ নেক্সট ভিডিঅ'ত পুনৰ তোমালোকক লগ পাম ইয়াতে সামৰিছোঁ থেংক